নমস্কাৰ ববিতাজ কুকিং টুৰ এণ্ড ব্লগছৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে নিশ্চয় ভাল। আজি সেই আন এটা ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। কানি আপোনালোকে মোৰ কণ্টেণ্টবিলাক মই ট্ৰেভেল ব্লগ, ফুড ব্লগ বা ৰেষ্টুৰেণ্ট ব্লগ বনাওঁ। আৰু আজি সেই ৰেষ্টুৰেণ্ট আৰু এখন নতুনকৈ অপেনিং হৈছে। আজি এমাহ হোৱাই নাই আৰু কেইদিনমানৰ পৰা সেইটো পেণ্ডিং হৈ গৈছে। আজি ভাবিছোঁ নাই সবফালৰ পৰা, আজি মোৰ একদম বতৰো ভাল আৰু সেই আপোনালোকক তালৈ লৈ যাম বুলি ভাবিছোঁ। আৰু এতিয়া বলক লৰালৈকে তালৈ যাওঁ। কি ৰেষ্টুৰেণ্ট, কেনেকুৱা ৰেষ্টুৰেণ্ট, কোনে কোনে খুলিছে সকলোখিনি তাত গৈ জনাম বলক। বনাই থৈছে ধুনীয়াকৈ বাঁহৰ হাত টাইপত, যথেষ্ট হ'ল বহল। হয়তো আপোনালোকে ভিডিঅ'বোৰ ধৰিব নোৱাৰিব পাৰে, নিমু কৈছিলে। আৰু এইফালে দেখিব সেই বাঁহৰ টেবুল চকী, মানে এটা ধুনীয়াকৈ পুলি বনাই থোৱা আছে তিনিখন। যথেষ্ট আছে আমাৰ দুলীয়াজনৰ কাৰণে, যথেষ্ট মানে ঠাই আৰু স্পেচ আৰু আছে। আৰু দূৰত এয়া ৰিচেপশ্যন, আৰু এইফালে কিটচেন আছে। কিটচেনৰ এখন উইণ্ড', সেইফালে খানা অনা নিয়া কৰি থাকে চাগে। এইফালে এইবিলাক বস্তু থৈ দিছে ধুনীয়াকৈ।
আর এফালে হল অঞ্জু, এটা ইহতর অকান কথা পাতো ভালদরে চিনাকিও করে দিও, নার্ভাস আছে নি? ইমান দেরি তোমালোকৰ কথা পাতি মই ভিডিওটো আৰম্ভ নকৰাৰ কাৰণটো এইটো হল যাতে তোমালোক মোৰ লগত কেমেৰাৰ কাৰণেও তোমালোকে যাতে কমফৰ্টেবল হৈ যায়, আমি কথা পাতিবলৈ যাতে সুবিধা হয়, এইটো অলপ বুদ্ধি আৰু। এতিয়া কমফৰ্টেবল আমি ন, এতিয়া কথা পাতিব পাৰি, ঠিক আছে। আপনাদের ইতিমধ্যে জানালোই ড্রিমস অফ হেভেনের তিনগী বান্ধবীয় মিলি এই রেস্টুরেন্টখন খুলিছে। ইহতর লগরে এজনী সঞ্চিতার লগত বহু দিনের কথা পাতি আসল, তাইক লগ নাপাম বলে মো আজি দুই তিন দিনের প্রোগ্রামটো পোস্টপন হয়ে আসে, আজি আহিম কালি আহিম, আর তাই সাকে ভিডিওটির কারণে লিখাই নাছিল সাকে, হ্যাঁ বেলেগ দিন লগ পাম সেটা একু নাই, কারণ মাকর কথার যেটা আহি পড়ে সকল বাদ দিয়ে যাবই লাগবে, তাই কেন তাইক আজি লগ নাপালো। আর বারো যি নহক, তাই দুগী বান্ধবী এফালে আসলে প্রভা আর এফালে অঞ্জু। অঞ্জু প্রভা ভাল নাম তো? নাম প্রভা বাল্মীকি। কত ঘর? দুলেজানত, কৃষ্ণ বস্তি। আর বাকি কিবা করে আসলা নে সিধা রেস্টুরেন্ট? নয় মানে এনে পার্লার করা হয় আর নিজের গ্রোসারি দোকানও আসলে মূর, তারপর মানে অঞ্জু তো বহুত ভাল ফ্রেন্ডশিপ আছে, তারপর সঞ্চিতার লগতে আসলে মূর, তারপর ভাবিল আমি কিবা করো মানে রেস্টুরেন্ট যাও নয় আমি ছোৱালী ছোৱালী, তো যিমান রেস্টুরেন্ট যাও আমি বহু এক ঘন্টা দুই ঘন্টা, তারপর এনেক ভাবিল নিজের কিবা করিম বলে, তে মনত আহিলে কি রেস্টুরেন্ট খুলুম বলে। পার্লার বন্ধ করে দিলা? পার্লার কাম তো পার্লার তো হোম সার্ভিস চলিয়ে আছে। হোম সার্ভিস চলি আছে? ও ভাল কথা, ভাল ইনফরমেশন টা ভালো দেন। আর বাকি গ্রসারি কিহর কারণে বন্ধ করে? গ্রসারি তো অকমান প্রবলেম হল, মা বেমার আসলে মু হায়দ্রাবাদ আহা যাওয়া হয়, সেখানে বন্ধ হল, বন্ধ করলে দোকান তো বন্ধ হয়ে যায় যে সেখানে মানে বন্ধ করল। মা দেতা আছে? দেতা নাই, মা আছে। কোন কোন আছে ঘর? ঘর আপনার দাদা আছে মোর, আর বউ আছে, ভন্টি আছে, সবে মোর হেল্প করে, আর সবে কয় মানে কিবা কই থাক, মু মানে এনেকে একু হে নকরে, এটু কাম নকরিবি, হেটু নকরিবি, এফালে নে যাবি, তেলে এনেকে নকয়, মা হেতি পুরো সাপোর্ট করে, সাপোর্ট করা কারণে মো আজি আগবাড়িছো মানে। আর সেটাই কথা, ঘর মানুষ যদি সাপোর্ট নহয় সকলে মিশা, সকলে সাপোর্ট করব লাগিব, সকলো ফালৰ পৰা সাপোর্ট করলে এনেদৰে ওলাই আহিব পাৰি, সকলোখিনি কৰিব পাৰি, ইমান ডাঙৰ এটা ৰেষ্টুৰেণ্টৰ বিজনেস ষ্টাৰ্ট কৰিব পাৰি, সকলো জানে বহুত এখন ইণ্ডাষ্ট্ৰিয়েল এৰিয়া আমাৰ সৰু ঠাই, আৰু মই জনাত মানে মই ভিডিঅ' যিহেতু বনাই থাকোঁ ৰেষ্টুৰেণ্ট বোলে মোৰ মানে চকুত, মই জানো মোৰ হিচাপ নিকাচে 40+ ৰেষ্টুৰেণ্ট আছে, আৰু সেইকাৰণে বাবে ৰেষ্টুৰেণ্ট বিজনেছ ইমান সহজ নহয় আৰু বহুত মানে ৰিস্ক লৈ কামবোৰ কৰিবলৈ লগা হয়, আৰু বহুত ৰিস্ক হয়, কেতিয়াবা উঠি আহিছে ওলাই আহিছে, ভাল লাগিছে, আৰু আপোনালোকে জানে মোৰ এইবোৰ কণ্টেণ্ট হয়, মই এইবিলাক কৰি ভাল পাওঁ, ৰেষ্টুৰেণ্ট হওক বা এনেদৰে ছোৱালী হওক মহিলা হওক কৰি আহিলে ওলাই আহিলে মোৰ বহুতেই ভাল লাগে, আৰু মই তেওঁলোকৰ এইটো খোজত মই লগ দিবলৈ পালে ভাল পাওঁ। মোৰ ফালৰ পৰা এইটো এটা সৰু প্ৰচেষ্টা যাতে মই ভিডিঅ'টো কৰোঁ আৰু চব সকলোকে জনাওঁ, দুলীয়াজনৰ মানুহ যাতে সকলোৱে জানে, আহে সেইটো মোৰ ভাল লাগিব ন যিহেতু, আৰু সেইবাবে মই আচলতে এইখিনি কৰোঁ, তাত মোৰ কোনো ধৰণৰ লাভ লোকচান বুলিবলৈ নাই, আৰু সকলো কথাতে আমি লাভ লোকচান চাই থাকিলে নহ'ব, আৰু এইবোৰ নিজৰ ঠাইৰ কথা, নিজৰ মৰম চেনেহৰ কথা, অলপ ভাল লাগিছে আজি ওলাই আহিছোঁ, আৰু ইফালে প্ৰভাত ভাল লাগিছে লগ পাই, আৰু আপোনাক লগ পাই মই কৈছোঁ বা সঁচাকৈ বহুত ভাল লাগিছে, আজি প্ৰথমবাৰ লগ পাইছোঁ, মোক এনেকুৱা লগাই নাই, একদম নিজৰ বাৰ মানে কিমান বছৰৰ পৰা আপোনাক চিনি পায়, একদম সঁচাকৈ মোৰ নিজৰ অন্তৰৰ পৰা ইউটিউবৰ মানুহ হ'লে বোলে ভয় কৰে না, সঁচাকৈ কৰোঁ মই, ইউটিউবৰ সকলোকে কৈছোঁ দেই, চাওক ইহঁতি ভয় খাইছে, আহি আছে এতিয়া কেমেৰাটো উলিয়াই নিদিব আৰু মানে হেৰি কৰি ভিডিঅ' কৰি দি দিব, সিহঁতি ভয় কৰি থাকে, অলপ সিহঁতে সময় দিব, মই দিয়াৰ নিচিনাকৈ কমফৰ্টেবল কৰি ল'ব যাতে সিহঁতিও ভাল পায়, আৰু ছোৱালী মানুহ পটককৈ আহি কেমেৰাটো মুখৰ আগত লৈ দিলোঁ যিহেতু ভালো নাপায় ন, অকণমান নাৰ্ভাছো হয়, আজি ছোৱালী মানুহ যেনেদৰে ওলাবলৈও বেয়া পায়, অবভিয়াছলি বেয়া পাব ছোৱালী মানুহ, অকণমান ধুনীয়াকৈ থাকিলে আহিলে ভাল পায়, ঠিক আছে বেছি পাৰ্চনেল কথা নাপাতোঁ, ৰেষ্টুৰেণ্টলৈ যিহেতু আহিছোঁ আৰু ৰেষ্টুৰেণ্টৰ বিষয়ে যিহেতু আপোনালোকক দেখুৱাবলৈ আহিছোঁ, বেছি কথা পাতি পাৰ্চনেল কথা লাভ নাই, হয় বাকী কৰি থকা এনেকৈ ভাল লাগিছে, আৰু এইফালে হ'ল অঞ্জু, ভাল নামটো? মোৰ নাম অঞ্জু লামা। কোন অঞ্জু? মই বকুনি চাৰিআলি, আমাৰ নেপকোৰ ওচৰ, নেপকোৰ ওচৰত। কোন কোন আছে ঘৰত? ঘৰত মা দাদা বৌ পাপা দাদা দুজন, মোৰ ভতিজাও আছে দুজন, বৌ দুজনী, ছোৱালী তুমি অকলে? তাইক লগ পালো, তারপর এনেকা বন্ডিং হল আমার, এনেকা ফ্রেন্ডশিপ হল ভালকে, আর এতালে 7 বছর হয়ে গেল আমার, 7 বছর, তারপর সেনেকে আর আমি কেতিয়াবা ওলাই আহো রেস্টুরেন্ট খাবলৈ যাও, কেতিয়াবা তিনজনী এই তিনচুকীয়া হেৰি সঞ্জিতা তার লগতো গৈছিলো খাবলৈ, বেলেগ রেস্টুরেন্ট খাই বেয়া পালা নাকি? যে নাই নাই, বহুত ভাল, ভালো পাইছো বেয়াও পাইছো, এনেকুৱা নহয় যে সেনেকুৱা, আৰু আমিও ভাবিলো যাতে নিজৰ কৰো কিবা, সেইটোৱে আৰু সার্ভিস ভাল হোক, আৰু মানে প্রাইস কিটো আসলে মই মানে ভাবি তোমালোকে এতিয়া হোম সার্ভিস দি আছা মানে পার্লার, ছোৱালী হিসাবে পার্লার যদি
এইটো বিজনেস বুলি ক'ব পাৰি, এতিয়া মেকআপৰ হওক, এইটো আজিকালিতো বহুত ট্ৰেণ্ডিং ন, এইটো ভাল হেৰি হয় মানে, হঠাৎ সেইটো এৰা এৰি পিনে এটা ৰিক্স লোৱা বিজনেছ কৰিছা যে ৰিক্সটো বা বহুত আছে। এইটো আমি এতিয়া ৰাতিপুৱা 9টাত খোলো, 9টাত খুলি কিনে 10টা কেতিয়াবা পাৰ্টি হ'লে যায় 11:30-12টা কোনোবাই মাতে, তাৰ মাজতে ইন টাইম যেতিয়া ৰেষ্টুৰেণ্ট টাইমিঙৰ মাজত আৰু বহুত কাষ্টমাৰ আহি আছে, ভিৰ হৈ আছে, তোমালোকৰ যদি তেতিয়া কি হ'ব? আমি যেনেকৈ তিনিজনী আছে, যদি তাক মাতিছ এক্সট্ৰা কমনি হ'ব, সেইটোৱে মই সুধিব বিচাৰিছিলোঁ। সেইবোৰ আণ্ডাৰষ্টেণ্ডিঙো বহুত দৰকাৰ, মুখৰ পৰা ঢেৰ কথা ওলাই যাব, মই তেৰাকে যাম। এতিয়া জাষ্ট মই এইটো খোলাৰ পৰা মানে একমাহ মই এতিয়া কৰা নাই কামটো, কিন্তু মোৰ এইটো চলি আছে, হৈ আছে, হৈ আছে, ভালে আছে। মোকে ফ্ৰীতে কৰি দিবা দেই, ঠিক আছে বা, আপোনাক নিশ্চয় কৰোঁ আৰু আপোনাক কৰিব নালাগে। জীৱনটোৱে যিহেতু খন্তেকীয়া, আমাৰ জীৱনটো যিহেতু পাৰ্মানেণ্ট নহয়, বাকীবোৰতো টেম্পৰৰী বস্তু, সকলো খন্তেকীয়া বস্তু, সকলো আজি আছে কাইলৈ নাই, আৰু সেই হাঁহি ধেমালি ফূৰ্তিয়ে কৰি কথাখিনি ভাল লাগে। আজি এতিয়াখিনি সময় এনেদৰে পাৰ কৰিছে, বহুতেই ভাল লাগিলে, আৰু বাকী তোমালোকৰ লগত কথা পাতি ভাল লাগিছে। বেছি পাৰ্চনেল কথা পাতি কি কৰিব, যিহেতু মই ৰেষ্টুৰেণ্টৰ কাৰণে আহিছোঁ, আৰু আজি এওঁলোকৰ লগত মিলি যদি আমি একেলগে খাম, কিন্তু দেই ঠিক আছে, একেলগে এসাঁজ খাই যাম, কাৰণ মোৰ অকলে গ'লে খাই ভাল নালাগে। আছোঁ আমি খাবলৈ কাৰণে দুজনী, বাকীয়ে কথা পাতিলোঁ। আৰু প্ৰভাৰ ন, প্ৰভাৰ ককায়েক আছে, অকণমান ভাবিছোঁ তেখেতৰ লগত অকণমান কথা পাতি লওঁ। একচুৱেলি ই মোৰ ককায়েক হয়, কিন্তু ই মোক বহুত হেল্প কৰে, মোৰ মাহী পুতেক হয়, কিন্তু ষ্টাৰ্টিং পৰা লৈ এতিয়ালৈকে বহুত হেল্প কৰে, আমাৰ অনা নিয়া হয়, কিবা বস্তু অনা চব কৰে। ককায়েক হয় ককায়েক আছে কেলে, হেল্প নকৰিলেও দম দি মেলি হেল্প কৰে, নাই নাই অঁ সেইটো হয়, কিন্তু ই এনে বহুত হেল্প কৰি দিয়ে, মোৰ হৈ ইয়াৰ হৈ পৰে, সৰু সুৰা গিফ্ট দি দিবা, সেইটো দিমেই ৰ'ব। আৰু ভাইটি নামটো? মোৰ দীপানৰ দত্ত। ক'ৰ হয় তুমি? মই ইয়াৰে ওচৰৰে, টিপলিঙৰ। ইয়াত কিবা কৰি আছা দলীয়জনক? অঁ সেইকাৰণে এতিয়া টাইমত আহিছা, ভাত লাঞ্চৰ টাইম, কেনেকুৱা পাইছা দিম চাহ? আগতে খাইছা নাই? আজি পাছতে নাই খোৱা, বাকী খোৱা ধুনীয়াকে, অকণমান ডিষ্টাৰ্ব কৰিছো, বেয়া পাইছিলে দেই, এই এতিয়া পিছত পিছত ভিডিঅ' দেখা পিছত ভাল পাই যাবা, বুজিছা? ইতিমধ্যে মই আপোনালোকক জনাইছিলোঁ আমাৰ এইটো অইলৰ টাইম মানে 11 to 12:30, আৰু সেই ভাইটিটো আহিছে খাবলৈ এতিয়া, ই মন কৰা নাছিলে, মই যোগ চিতাক কৈছোঁ দেই, অকণমান উলিয়াই দিওঁ, উলিয়াবলৈ বেয়া নাপায়, ল'ৰা মানুহ কেলৈ বেয়া পাব, অৱশ্যে এতিয়া ডিউটি ড্ৰেছত আছে কাৰণে অকণমান ন, এনেইতো ওলালেহেঁতেন, ৰীল বনাই থাকিলেহেঁতেন, হ'ব একো নাই, আৰু খাই লোৱা ধুনীয়াকৈ, ডিষ্টাৰ্ব নকৰোঁ, দুপৰীয়া সাঁজ ভালকৈ খাই লোৱা। ফালে আছে প্ৰভাৰ ককায়েক, সম্বন্ধীয় ককায়েক, মোমায়েকৰ পুতেক বুলি কৈছে, মোমায়েকৰ ল'ৰা হওক যাৰে নহওক, আৰু ককায়েক ককায়েকে আৰু বহুত হেল্প কৰে, আৰু হেল্প কৰি যেতিয়া ভাবিছোঁ অকণমান তেওঁ কোনো কেলে বাদ দিওঁ, ভিডিঅ'টো তেওঁ অহাটো জৰুৰী, হয়নে নহয়? তো আহিছে যেতিয়া অকণমান, আৰু তোমাৰ নামটো? কিশোৰ কুমাৰ। কিবা কৰি আছা? মই কৰি আছোঁ মেডিকেলত, মোৰ নিজৰ এম্বুলেঞ্চ এখন আছে, আৰু মই নিজে প্ৰেছত কৰি আছোঁ, প্ৰেছ মানে দুজন প্ৰেছ, মানে মই নিউজ চেনেলত কৰি আছোঁ, মোৰ নেশ্যনেল চেনেল হয়। কি কি নাম ক'লা? বন্দে ভাৰত। বাকী ফেমিলি আছে? নাই, মাৰ আৰু মাৰটো নাই ঢুকালে বাৰু, মই আৰু ভাই আৰু পাপাই থাকোঁ তিনিজনে। বাকী ইহঁতি এখন ৰেষ্টুৰেণ্ট খুলিছে, তোমাৰ কেনেকুৱা লাগিছে? ভাল ভাল, খুব ভাল, তিনিটা ছোৱালী যে আগবাঢ়ি আহিছে, মই বহুত ভাল পাইছোঁ। ৰেছপঞ্চ কেনেকুৱা? বহুত ভাল ৰেছপঞ্চ, আৰু তেওঁলোকে যিটো কষ্ট কৰিছে, মই যিটো দেখিছোঁ, মানে ছোৱালীখিনি তেনেকুৱা ভাবি থাকে যে আমি একো কৰিব নোৱাৰোঁ বা আমি আগবাঢ়ি যাব নোৱাৰোঁ, তেওঁলোকে তিনিটা যে সেইটো কৰি দেখুৱাইছে, সেইটো কিন্তু এটা উদাহৰণ হয় ছোৱালীবোৰ কাৰণে। ঠিকেই, ৰেষ্টুৰেণ্ট বিজনেছটো এটা অকণমান ৰিক্সৰ বিজনেছ যিহেতু জানাই, আৰু তেওঁলোকে ওলাই আহিছে কৰিছে, তুমিও তেওঁলোকৰ লগ দিবা সদায়, নিশ্চয় নিশ্চয়, তেওঁলোকে এইটো ফাইটিং ফাইটিং বুলিয়ে ক'ব লাগিব, কাৰণ এইবিলাক চেলেঞ্জ যে একচেপ্ট কৰা নিচিনা হৈছে যিহেতু ন, তুমি লগ দিবা সদায়, আমাৰ ছাপৰ্টবিলাকতো সদায় থাকিবই। তোমাৰ এতিয়া মানে এইখিনি তুমি ফ্ৰী থাকা নেকি? অঁ ফ্ৰী থাকোঁ, যেতিয়া মই ফ্ৰী থাকোঁ আহি পিনে হেল্প কৰোঁ, নিশ্চয় এটা মানে হেল্প লাগে আৰু, নিজৰ লাগিব লাগে, আৰু ছোৱালী মানে এনি টাইম চবতে দৌৰি থাকিব, দৌৰি থাকিব নোৱাৰে, মাৰ্কেটিং চাৰ্কেটিং কাম মই সহায় কৰি দিওঁ। তোমাকো লগ পালোঁ, কিচেনত চলা নে কিবা কিবি হৈছে? ঠিক আছে, চব কাৰণে কি বনাইছে নাই বনাই, চব ৰেডি প্ৰাইমেৰী লাগে, ৰাতিপুৱা ৰাতিপুৱা এইবোৰ আমাৰ কুকে চব ৰেডি কৰি থয়, বাকীখিনি চব খালি অকল থালিটো, বাকীখিনিতো চব অৰ্ডাৰত যায়। অঁ আকৌ কিবা আহিছে সেয়া, এতিয়া এইগাল চবত খাই লৈছোঁ, আকৌ আহিছে কফি, তোমাক দিদাৰ নিদিওঁ, বেচা চাকৰিৰ পৰা আহিছে কৈছে, তাৰ নিজৰ এখন এম্বুলেঞ্চো আছে বুলি, অকণমান কফি শান্তিৰে খাই লওক, আমি অকণমান কথা পাতি লওঁ, অলপ পাছত আপোনালোকক আকৌ লগ পাই আছোঁ, আপোনালোকক এনেদৰে অকণমান দেৰি লগ পাই থাকিম, খোৱা বোৱা কৰিবলৈ আছে, আৰু মেনু চাওঁ কি কি আছে, কি কি নাই, কি কি খাওঁ, আৰু কিশোৰ বেলেগ দিনা আকৌ লগ পাম, নিশ্চয় নিশ্চয় লগ পাই ভাল লাগিলে, ঠিক আছে, ভাল লাগিলে। প্ৰভা কোৱাচোন, তোমালোকৰ ইয়াত কি কি ৰাখিছা ৰেষ্টুৰেণ্টত, স্পেচিয়েলিটি কি মানে তোমালোকৰ ৰেষ্টুৰেণ্টখনৰ? আমাৰ পৰ্ক আছে, আৰু আপোনাৰ ভেজ থালি
চলি আছে আর মই এনে কম মই নিজে কফি খাইছো না দুটাই আছে আমাৰ ইয়া আর কফি মানে স্পেশাল হবো সাগে তুমি কোনে বনায় স্পেশালি কফি তো তুমি বনোৱা নে মই নবনাও আমাৰ কুক দাদাই বনায় আসলে তাই কফি খাই ভাল পায় ন হয় সেইটো কাৰণে কফিটো বেছি ভাল হয় থালিখনৰ মানে ভেজ থালি কথা কৈছা কিমান তোমালোকৰ প্ৰাইচটো 99 আৰু তোমালোকৰ মতে কি 99ত একদম পুৰা ভাল থালি আহিছে নে কি ভাবিছা এটা এইটোতো আমাৰ দুলাজানৰ কাষ্টমাৰ ব্লাকে কব পাৰিব আৰু তাৰ লগতে বাকী মানে যোনে জি খায় জিনো জি খায় আপোনাৰ পক থালি চিকেন থালি ভেজ থালি মানে পক থালিও পায় আৰু চিকেন থালিও পায় চিকেন থালিও পায় ফিশ থালিও পায় ফিশ থালিও ইভিনিং স্ন্যাক্স ৰাখিছা কিবা আছে আৰু কিবা কি মকটেল আছে নেকি মকটেলছ আছে মকটেলছো আছে আৰু মমো এনেকৈ সকলো আছে নেকি মমো তাকো থোৱা নাই কিন্তু থম আমি এতিয়ালৈকে মমো নাই নাই আৰু বাকী এনে হোম ডেলিভাৰী আছে নেকি আছে হোম ডেলিভাৰী আছে আপোনাৰ চুইগি আছে জমেটো আছে মই কিন্তু সবৰ মানে ভিডিঅ'বিলাকত কওঁ তোমালোকে চালে দেখিবা মই আকৌ চুইগি জমেটো নকৰোঁ দেই মোৰ একদম অভ্যাস নাই মই কিন্তু পাৰ্চনেল ফোনে কৰিম আকৌ হৈ যাব সেইটোৱে কৰিব আপুনি সিজা ফোন উঠা আমাৰ কম দিব পাৰিবানে হয় নাই আৰু অঞ্জু ময়ো অকণমান অথনিৰ পৰা যিহেতু মই আছোঁ মই মন কৰিছোঁ তোমালোকৰ ইয়াত মানে তোমালোকে নিজেই ছাৰ্ভ কৰি আছা কোনো ধৰণৰ মানুহ মই দেখা নাই সেই বুলি ভাবিছোঁ তোমাক মই সুধোঁ বুলি কিন্তু তুমি প্ৰভাই ছাৰ্ভ কৰি আছা যে অথনিৰ পৰা আছিলে ছোৱালী এজনী তাই এতিয়া নাই নাই মানে ওলাই গ'ল এতিয়া আমি নিজে ছাৰ্ভিচ কৰোঁ আৰু সেনেকুৱা আমি তিনিজনী আছোঁ মিলি মিলি কৰোঁ আৰু এজনীয়ে কাউণ্টাৰ চম্ভালে কেতিয়াবা কেবিন কিটচেনত যায় এজনী সেনেকুৱা আৰু চম্ভালি থাকোঁ চম্ভালি থাকোঁ বেছি ভিৰ হৈ গ'লে কি কৰা তেতিয়া চম্ভালিবলৈ পাৰা হৈ যায় এতিয়ালৈকে কৰি আছোঁ আমি তিনিটাই কৰি আছো আমি নিজেও কৰোঁ তাহাঁতকো যদি সিহঁতি নাজানে শিকায়ো থওঁ আৰু আৰু হাঁহি পাৰ চলিয়ে থাকে আৰু মাজে মাজে অলপ এতিয়া আমি চম্ভালি আছো এটা একো সেনেকুৱা হোৱা নাই আকৌ পাছতকৈ আকৌ আমাৰ যদি হৈ যায় যদি পাৰোঁ থওঁ আৰু ঠিক আছে ভাল লাগিলে নিজে কৰি থকা সকলোখিনি বহুত মানে এইটো তেতিয়াহ'লে ৰিভিউটো ল'বলৈ মই নাথাকিম কিন্তু এতিয়া এইখিনি খোৱা মকটেইল কেনেকুৱা হৈছে তোৰ জনাবা ন হ'ব এনজয় কৰা আৰু মই এতিয়া সেই একেধৰণে চুলি তুলি বান্ধি ৰেডি হৈ ল'লোঁ বহুত বেছি বাহিৰত গৰম ইয়াত এতিয়া এই এচিয়া ফেন চলি আছে কাৰণে অকণমান শান্তি পাইছোঁ আৰু এতিয়া মই বোলো খোৱা বোৱা লৈ আহাঁ 1:30 বজি গ'ল খাবলৈ হ'ল আৰু মই ঘৰলৈ উভতি যিহেতু যাবই লাগিব সোনকালে সেই অকণমান যি যি পাৰোঁ টেষ্ট কৰিম আৰু থালিখনত কি কি আহে আপোনালোকৰ সকলোখিনি দেখুৱাম আপোনালোকে ভিডিঅ'টো চাই থাকক ইয়াৰ পাছৰখিনি অহাৰ পাছত আপোনালোকক আচলতে দেখুৱাব পাৰিম মই ভাবিছোঁ অহাৰ পাছত আপোনালোকক হওক সকলোখিনি ভালদৰে দেখুৱাম সকলোখিনি জনাম মানে লাঞ্চৰ থালিখনত ভেজ থালিখনত বিশেষকৈ কি কি আহে আৰু বলকচোন ভিডিঅ'টো চাই থাকক ভালে লাগিব বুলি আশা কৰোঁ আৰু ইয়াৰ প্ৰভাই একদম ধুনীয়াকৈ লৈ আহিছে বাবা এই চাগে কইনা নিচিনাকৈ আহিছে ভাতকেইটা একেবাৰে কইনা আপুনি কি কি আনিছা আৰু ইমান ধুনীয়াকৈ ইহঁতে নিজে কৈছে থাকে আজি পনীৰ বনোৱা নাই কিন্তু মংগলবাৰ বৃহস্পতিবাৰ দিনা আমাৰ পনীৰ আইটেম থাকে মানে কিহত ভেজ থালিৰ লগত অকল থালিৰ লগত মানে ভেজ থালিৰ লগত এনেইতো পনীৰ থাকে আপোনাৰ এক্সট্ৰা পনীৰ মই আকৌ কৈছোঁ এক্সট্ৰা পনীৰ থাকেই আৰু এই ভেজ থালিখনত তোমালোকে মংগলবাৰে আৰু বৃহস্পতিবাৰ দিনা পনীৰ আইটেম থাকে মংগলবাৰ বৃহস্পতিবাৰ তেওঁলোকে ইয়াত পনীৰো দিয়ে এইটো মানে হেৰি কমপ্লিমেণ্টেৰী ন ইয়াৰ লগতে মানে আৰু এইবোৰ ঢেৰ
ৰেষ্টুৰেণ্টত যায় বা ৰিজৰ্টতে যাওক, যিজনৰ অদূলে জনৰ ওচৰ পাশে পাশে য'ত য'ত যায়, আপোনালোকে তাত গাহৰি খোৱাসকলে বিশেষকৈ গাহৰি নোখোৱাকৈ নাহিব, কাৰণ সঁচাকৈ আমাৰ দুলীয়াজনক মানে গাহৰি কোৱালিটিটো বহুতেই ভাল। ব'লক মই অকণমান ওচৰৰ পৰা আপোনালোকক দেখুৱাই দিওঁ, তাৰপিছত মই আকৌ আপোনালোকক লগ পাই আছোঁ। আৰু লগ পাবলৈ কি আছে এতিয়া খোৱা বা টেষ্ট কৰিম, টেষ্ট কৰি লগ লৰালৈকে অকণমান কথা পাতি দেখুৱাই লওক। আৰু এইখনেই হৈছে 99 ৰুপিজৰ এখন থালি, ভেজ থালি, যিখন প্লেইন ৰাইচ আৰু নেমু জলকীয়া পিঁয়াজ আছে, লগতে আমাৰ আলু পিটিকা, কলডিল ভাজি, খুতৰা শাকৰ ভাজি, এই আছে আৰু এইফালে চাটনি আচাৰ আছে, আৰু লগতে এয়াফালে দিছে মাটন কাৰী। আচলতে সিহঁতি মানে মই আহিছোঁ বুলি ল'ৰালৈকে বহুত আইটেম বনাইছে, যিমান পাৰিছে কৰিছে আৰু বেছে সিহঁতি, সেইকাৰণে বহুত থেংক ইউ দেই তোমালোকক, মোক মানে ইমান মানে মৰম দিয়া বাবে তোমালোকক থেংক ইউ কিন্তু নে কিশোৰ। আৰু মাটনৰ লগতে এয়া দাইল নাকেনে বইল্ড মাছ, সেয়া দেখিছে লাই আৰু গাহৰি মাংস, আৰু এয়া চিকেন কাৰী, আৰু এইফালে তিল দিয়া গাহৰি মাংস, চাওকচোন ইমান ধুনীয়া খাওঁ খাওঁ কৰি আছে গাহৰিখিনি, একদম মুখা কৰিছে। আৰু এইফালে পৰ্ক ড্ৰাই ফ্ৰাই, কিন্তু মোৰ আকৌ মাংসতকৈ পিঁয়াজখিনি বেছি মানে ফেভাৰেট ন, কি কোৱা তোমালোকে, ড্ৰাই ফ্ৰাই হয়নে নহয়, ড্ৰাই ফ্ৰাই হ'লে পিঁয়াজবোৰ খাই বেছি ভাল লাগে ন। আৰু এইফালে এইটো কি ক'লা, চিকেন ড্ৰাই ফ্ৰাই হ'লেই হ'ল আৰু কিবা এটা নেকি হোৱা, হ'ল নহয় খাবলৈ পালে হ'ল, পেটলৈ গ'লে হ'লে হ'ল, আৰু এয়া মাছ ফ্ৰাই, বহুত কিবা কিবিটো আনিছে তেওঁলোকে, এতিয়া খাব পৰা ওপৰতে বলৰ ওপৰতে কথা। আৰু এই চুইট ডিছ এয়া ৰসগোল্লা দিছে, আৰু এটা কথা কোৱাচোন প্ৰভা, তুমি অঞ্জু দুজনীয়ে কোৱা দিছা তোমালোকে মানে ডেজাৰ্টত মানে ৰসগোল্লা, আৰু বেলেগ কিবা ডেজাৰ্ট ৰাখিছা নেকি তোমালোকে, আইচক্ৰীম থাকে, ককটেইল টাইপৰ কিবা জানি, ফ্ৰুট চালাড থাকে, অঁ কেলে মোক কেলে ফ্ৰুট চালাড নোখোৱালা, মোৰ লগৰজনী সঞ্জিতা আছে, তাইহে বনাই এটা স্পেচিয়েল হয় মানে মকটেইলছ আৰু ফ্ৰুট চালাড, তেতিয়া মোলৈ পেকিং দি পঠিয়াবা, পঠিয়াই দিম আপোনাক, হ'ব আপোনাক পঠিয়াই, কিশোৰ শুনিছাতো তোমাৰ আগতে কৈছে, আৰু ড্ৰিমছ অফ হেভেনৰ পৰা মোলৈ মিষ্ট্ৰি বক্স যাব, আৰু তুমি নহ'লে মই তোমাৰ ভিডিঅ' শ্বুটটো নকৰিম কিন্তু, ঠিক আছে এতিয়া মই অকলে খাম নেকি, অকলে নেখাওঁ, তোমালোকে খাব লাগিব, আঞ্জু খাব নহয়, আঞ্জু খিলাইছে খিনাইছে, আপোনাৰ ইহঁতি মানে শকত হৈছে কাৰণে নেখায়, মই খিনাইছোঁ কাৰণে খাম, ঠিক ঠিক ঠিক, এই ভাবিছে এজনী খিনাইছে খাওক, হয়নে, এতিয়া অলপ পলম নকৰি খাই বৈ ৰেডি হৈ লওক, খিনি আছে মোৰ এতিয়া কাষ্টমাৰ আহিছে কাৰণে ইহঁতিও মোৰ লগত জইন কৰিব পৰা নাই, হৈ গৈছে, মই খাই লওঁ কাৰণ সিহঁতৰ লগত মই মিলাই থাকিলে মোৰো বহুত লেটেই হৈ যাব ন, সেইকাৰণে মই আৰু চাওঁ যি কি কিম বাৰু, নোৱাৰিলে বাকীখিনি সদায় লৈ যাওঁ, পেকিং লৈ যাওঁ, এতিয়া এইখিনি খালীখিনি অকণ টেষ্টফুল, ব'লক মাজে মাজে আপোনালোকক লগো পাই থাকিম, মই খায়ো থাকিম। আৰু ভাবিছোঁ প্ৰথমতে আমাৰ ফেভাৰেট যিটো গাহৰি আৰু লাই শাকৰ যিটো গ্ৰেভি, সেইটো প্ৰথমতে অকণ টেষ্ট কৰিম। এতিয়া মই এই দেখিছে পৰ্ক আৰু লাই শাক খাব লৈছোঁ, আপোনালোকে ইতিমধ্যে কৈছোঁ আমাৰ দুলীয়াজনৰ গাহৰি মাংস খাবলৈ সঁচাকৈয়ে বহুতেই ভাল, আপোনালোকে কেতিয়াও আহিলে মিছ নকৰিব। আৰু এয়া আজি মোৰ প্ৰথম এসাঁজ, প্ৰথমটো বাইক দুলীয়াজনৰ দ্য ড্ৰিমছ অফ হেভেনৰ, ব'লক এইটো আজি টেষ্ট কৰোঁ কেনেকুৱা হৈছে কেনেকুৱা নাই, এয়া মজা, ময়ো বনাওঁ, সেইটো বনালে লোকৰ হাতে খোৱাৰ সোৱাদেই বেলেগ, শাক ভাজি, কলডিল ভাজি, আলু পিটিকা, আৰু বিশেষকৈ চাটনিটো বহুত টেষ্টি হৈছে, একদম মানে মজা। গাহৰি আৰু লাই শাক ভাল ৰেচিপি হৈছে মানে ব্ৰইলাৰ চিটি হয়, হ'লেও যিটো গ্ৰেভি আপোনালোকক ক'ব লাগিব, সাংঘাতিক ভাল ক'ব নোৱাৰোঁ আপোনালোকে কেনেকুৱা পায়, কিন্তু সঁচাকৈ বহুত ভাল হৈছে, চবৰে পিছে পিছকৈ সেই ট্ৰাই কৰিছোঁ, এতিয়া ভাবিছোঁ অকণমান মাটন অকণমান ট্ৰাই কৰি লওঁ, বহুত গৰম, মই অকণমান বেছি নাখাওঁ মাটন চাটন, কিন্তু সিহঁতি কোৱাৰ কাৰণে অকণমান টেষ্ট কৰোঁ, মাটন খাবলৈ বহুত ভাল হৈছে। আপোনালোকে এইখিনি মই এটা কথা ক'ব পাৰিম খালি, ড্ৰিমছ অফ হেভেনৰ এতিয়ালৈকে মই যিমান খালোঁ, ৰেষ্টুৰেণ্ট হয় কিন্তু সকলোবোৰ ঘৰুৱাভাৱে বনাইছে, বহুত বেছি মছলা মানে থকা আইটেম নহয়, আৰামত সকলোৱে খাব পাৰিব। আৰু মই এই মাটনৰ পিছটা লৈছোঁ, মাটন একদম ভালকৈ কুক হৈছে, ইমানবোৰ আইটেম কোনফালৰ পৰা খাই ক'ত খাই শেষ কৰি মই নিজেই গম পোৱা নাই, মই ভাতেই ক'বলৈ গ'ল, আৰু মই ইয়াতকৈ বেছি ভাত খাবই নোৱাৰোঁ, সম্ভৱেই নহয় মোৰ কাৰণে, অকণমান সেই পৰ্ক ফ্ৰাই ফ্ৰাই দেখিব ইয়াত ট্ৰাই কৰোঁ, আৰু গাহৰি যেনেকৈ বনালেও খাই ভালেই লাগে, চিকেন ফ্ৰাই এডোখৰ খাওঁ ভাবিছোঁ কাৰণ ইমান ডাঙৰকৈতো খাব নোৱাৰি, এয়া চিকেনৰ চিকেন ফ্ৰাই ফ্ৰাই আৰু এয়া তিল আৰু গাহৰি, তিল আৰু গাহৰি ভাল হৈছে, ভাল একদম ঘৰত বনোৱাৰ নিচিনা হৈছে, সকলোবোৰ ধুনীয়াকৈ খাই লৈ যিমান পাৰোঁ চব চেষ্টা কৰিছোঁ, কাৰণ মই আপোনালোকক কৈ আহোঁ মই বেছিকৈ নেখাওঁ আৰু নোৱাৰি, আৰু বইল মাছটো আৰু দাইলটো থাকিব, দাইলটো চাওঁ, মাছটো অকণমান জুম গ্ৰেভি অকল টেষ্ট কৰিম, মই একদম খাই গৈ ৰেডি, মই নোৱাৰিছোঁ মোৰ পেট একদম ভৰ্তি,
মাছটো কেনেকুৱা মাছ বনাইছে বা কি মাছ মই নাজানো, এইটো মই মাছটো খোৱা নাই, কিন্তু গ্ৰেভিটোহে বইল বনাইছে, বাঁহ গাছ যিখিনি বইল বনাইছে খাবলৈ গ্ৰেভি একদম সাংঘাতিক ভাল হৈছে। আৰু এই দাইল নোৱাৰো আৰু মোক মানে নহ'বগৈ দাইল, তাত জেগা নাই একদম, বাকী আছক একদম মোক খাই কৰি দি দি নোৱাৰিলোঁ। যি কি নহওক আৰু দা ড্ৰিমছ অফ হেভেনত ভালদৰে এসাঁজ খাই ল'লোঁ, বহুতে তৃপ্তি খালোঁ, ভাল লাগিলে খাই। আৰু এই অকণ অকণ জাক জাক পাইছোঁ তেনেদৰে ভিডিঅ' কৰি আছোঁ, মাজতে আৰু আহিছিলে, কিন্তু খোৱা সময়তো আৰু মই উঠি পিনে গৈ আকৌ ভিডিঅ' কৰাটো সম্ভৱ নহয়, সেইবেলেগ কাষ্টমাৰ ভিডিঅ' কৰা নহ'ল আৰু। সেই সৰু সৰু ছোৱালীবিলাক আছিলে, ভালো লাগিছে মোক। বাকী অকণমান এতিয়া ফৰ্মেলিটি পূৰা কৰোঁ, পূৰা কৰি ময়ো যামগৈ। ঠিক আছে, তাহাঁতক ভিডিঅ'টো চাই থাকোঁ, সেই কৈছে শেষ হোৱা নাই এতিয়া, এতিয়া অলপ সময় বাকী আছে। কেনেকুৱা হৈছে মকটেইল? ভাল হৈছে, ভিডিঅ' কাৰণে ভাল হৈছে বুলি কৈছে নাই, না ড্ৰিমছ অফ হেভেনৰ ভাল হৈছে, ভাল হৈছে একদম পূৰা। আৰু ফ্ৰেঞ্চ ফ্ৰাই হা আকৌ আকৌ মজা, কি কি চাৰ্ভ কৰিছে? মেয়নিজ যেন পাইছোঁ, মেয়নিজা চচ না ফ্ৰেঞ্চ ফ্ৰাই খোৱা। দেখিয়ে ভাল লাগিছে প্লেটখন পাই, আমাৰ আকৌ পেটলৈ এইবোৰ নেযায়গৈ নহয়। মই আৰু দুপৰীয়া ভাত এথালি মাৰি ল'লোঁ। অঁ ইহঁতি প্ৰভা, ঠিক আছে, কি নাম? পৱন, ঠিক আছে, কিশোৰক লগ পালোঁ, বাই বাই। অ'কে বাই বাই বাই, আকৌ আহিব, অঁ আকৌ আহিম আকৌ আহিম, সেইফালেও বাই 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 অঞ্জু, লগ পাই ভাল লাগিলে, আহিম। বাকী ভালদৰে খাই ল'লে একদম বহুতে টেষ্টি হৈছে, একদম ঘৰুৱাভাৱে কোনো ধৰণৰ মছলা নাই, ইভেন মানে মাটনতো মানে একদম মছলা দিয়া নাই। চিকেনৰ গ্ৰেভিটো সাংঘাতিক ভাল হৈছে খাবলৈ, সকলোখিনি ভাল। এইটো নহয় যে মই ভিডিঅ' কৰিবলৈ আহিছোঁ কাৰণে ইহঁতি মোক ভালদৰে বনাই কৈছে বা টেষ্টটো একেনে ভাল হৈছে। যিমান কাষ্টমাৰ আহিছে মই যাৰ যাৰ পৰা ৰিভিউ লৈছোঁ বা ইমান দিনে যিমান দেখিও আহিছোঁ, সকলোৱে ভাল পাইছে, খাই সকলোৱে মানে টেষ্ট হৈছে বুলি কৈছে। আৰু বাকী যি কি নহওক, খাই গৈ বহুতেই ভাল লাগিলে। আপোনালোকে আহিব, ভিডিঅ'টো ইমানেই আছিলে, আৰু আশা কৰোঁ আপোনালোকে সদায় চাই ভাল দৰে মোৰ এইটো ভিডিঅ' চাই নিশ্চয় ভাল, আৰু যদি চাই ভাল পায় জানেই সদায় কৈ অহাটো একেখিনি কথাই, লাইক কৰিবলৈ, কমেণ্ট কৰিবলৈ, শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু যিসকলে নতুন নতুন মোৰ ভিডিঅ' বচাইছে তেওঁলোকে নিশ্চয় ছাবস্ক্ৰাইব কৰিব। ঠিক আছে, তেন্তে আজিলৈ আহিছোঁ, অন্য এটা ভিডিঅ' সৈতে অতি সোনকালে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতি, বাই বাই।